খাবৰ মন যায়, বিচনাত বহিলে শুবৰ মন যায়, এই চিন্তাই মোক খাই মাৰিছে। আগতে পিন্ধিছিলোঁ ব্লাউজ 28 নম্বৰৰ, এতিয়া লাগে মোক 37 নম্বৰৰ। মানুহে কয় মই বোলে শকত হৈছোঁ, কতা মইতো ক্ষীণাহে গৈছোঁ। হ'ব হ'ব কৰি এইবোৰ কথাত মই মনত দুখ নিদিব, মিছাতে মনত কষ্টহে হয়, মানে মোৰ মনত আপোনাৰ দুখৰা কথাখিনি শুনি মোৰ মনত বৰ দুখ পালে। তই যে মোৰ মনৰ কথাখিনি বুজি পালি, আন কোনেও নুবুজে মোৰ মনৰ বেদনা। হ'ব খুৰী হ'ব, আৰু নক'ব, এনেই হজম হোৱা নাই। হজমা খাবা নেকি? নাখাওঁ। তোৰ জীয়েৰেক লাইন মাৰি আছোঁ কাৰণে ইমান বৰ কথা শুনি আছোঁ, নহ'লে তোৰ কথা আৰু মই কিবা কৈছা নেকি? নাই নাই, ক'ত, মই দেখোন একোৱে কোৱা নাই। সেয়েহে নাই নাই, আপুনি এইবোৰ মনত কি বুজা নালাগে। খুৰী মই আহিছিলোঁ মানে দেউতা অকণ বগা মানে চোন বিচাৰিছিল আপোনালোকৰ ঘৰৰ পৰা। ৰাতি চোন দিব নাপায়, কিন্তু তই খুজিছই যেতিয়াই দিম বাৰু। কিন্তু গাঁৱৰ মানুহে গম পালে কথাটো বেয়া হ'ব, তোৰ কাকো নক'বি। বাৰু এটা কাম কৰ, মই নাযাওঁ, ভিতৰত পল্লৱী আছে, তাইৰ পৰাই লৈ যা, সুধিলে ক'বি মই দিব দিয়া বুলি। মানে কি জানো তাই, নহলে তোৰ নাম তুই আগতে কৈ নাহানে? গম পাইছো গম পাইছ, কিয় আনিব লগা হ'ল ইমান দামী বস্তু মোৰ কাৰণে, কিয় আনিছা? আনিলো আৰু, চাওঁ লগাই চোৱাচোন কেনেকুৱা লাগে। আপুনি কোৱা পিছত পল্লৱীয়ে মোক নিদিয়ে। অ মা পল্লৱী, সি খোজা বস্তুটো দি দে, ৰাতি দিলে কোনেও গম নাপায় দে। কি?